সকলে মোৰ অভিনন্দন আজি প্ৰাৰ্থনাৰ অনুগ্ৰহ কৰাৰ কাৰণে মই আজি আপোনালোকৰ লগত এটা নতুন ৰেচিপি শ্বেয়াৰ কৰিব বিচাৰিছোঁ ৰেচিপিটোৰ নাম হ'ল খমন ঢোকলা এটো গুজৰাটৰ এটা স্নেক আৰু আমি মই ইনষ্টেণ্টলি এটো ৰেচিপি ঘৰতে বনাব পাৰোঁ আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু ঘৰত নিজৰ ট্ৰাই কৰি পেলাই নিজৰ ফেমিলিক খুৱাব এতিয়া আমি আৰম্ভ কৰিব খুজিছোঁ এই ৰেচিপিটো তাৰ আগতে আমি ইনগ্ৰিডিয়েণ্টছখিনি চাই লওঁ ইনগ্ৰিডিয়েণ্টছখিনি খুবেই সহজ আমাৰ ঘৰত পোৱা ইনগ্ৰিডিয়েণ্টছ আপোনাক লাগিব এক কাপ বেচন তিনি চামুচ আমি বনাই যাওঁ একেবাৰে এক কাপ বেচন ল'ব বেচনখিনি চালি ল'ব চালি ল'লে তাৰ লাম্পছ নপৰে এই এক কাপ বেচনত আপোনালোকে তিনি টেবুল স্পুন তিনি টি স্পুন আপোনালোকে চাহ চামুচেৰে তিনি চামুচ চেনি দিব চেনি দিয়াৰ পিছতে আপোনালোকে অকণ আদা ৰুকি ল'ব আধা চামুচ আদা ৰুকি দিব তাৰ লগতে আপোনালোকে দিব ডেৰ চামুচ চুজি ডেৰ চামুচ চুজি দি আপোনালোকে এতিয়া আধা চামুচ নিমখ এইখিনি দিওঁ এইখিনি আমি সানো মানে আমাৰ আমি গেছটো অন কৰি লওঁ গেছটো যিটো পাত্ৰত আমি ষ্টিম কৰি লওঁ এইটো আমাৰ ষ্টিম কৰা ৰেচিপি সেইকাৰণে আমি ভাপত দিব লাগিব ষ্টিম কৰিব লাগিব সেইকাৰণে ষ্টিম কৰিবলৈ মই অলৰেডি পাত্ৰত পানী দি পেলাই উঠাই দিছোঁ এতিয়া এইখিনিত আমি এক কাপ আপোনালোকৰ ঘৰত যদি চাহ খোৱা যেন এনেকুৱা কাপ নাথাকে তেতিয়াহ'লে আপোনালোকে এনেকুৱা চাহৰ এক কাপ ল'লেও হ'ব এক কাপ বেচনত এক কাপ পানী আপোনালোকে দি এই বেচনখিনি ভালকৈ সানি ল'ব এইটো অতিপাত সহজতে হোৱা ৰেচিপি বেছি সময়ো নালাগে আৰু খায়ো ভাল লাগে আৰু এইটো একেবাৰে ইজি আপোনালোকে যদি ইনগ্ৰিডিয়েণ্টছখিনি ভালকৈ মন কৰে আৰু তাৰ যদি মেজাৰমেণ্টখিনি ভালকৈ আপোনালোকে লয় তেতিয়াহ'লে আপোনালোকৰ ঢোকলা একেবাৰে আপোনাৰ স্মুথ ছফ্ট হ'ব এতিয়া এইখিনি আমি এতিয়া সানি ল'লোঁ এতিয়া আমি কি কৰোঁ এইখিনি এতিয়া ইয়াতে থওঁ থৈ পেলাই আমি যিটো পাত্ৰত ঢোকলাখিনি দিম মই এতিয়া আপোনাৰ ইডলি বেটাৰ ইডলি ষ্টেণ্ডত ঢোকলাখিনি দিব খুজিছোঁ আপোনালোকে যদি কাণ উঠোৱা থালত দিব খুজিছে তেতিয়াহ'লে আপোনালোকৰ কাণ উঠোৱা থালখন 6 ইঞ্চেছ ডায়মিটাৰকৈ ডাঙৰ হ'ব নালাগিব যদি তাতকৈ ডাঙৰ হয় তেতিয়াহ'লে আপোনালোকৰ ঢোকলাটো ফ্লেট হৈ যাব আপোনালোকে তাতকৈ সৰু দিলেও আপত্তি নাই কিন্তু তাতকৈ ডাঙৰ হ'ব নালাগে মই দিছোঁ ইডলি ষ্টেণ্ডত ইডলি ষ্টেণ্ডটো এইকাৰণে যে ইডলি নিচিনাকৈ শ্বেপটো ওলাব আৰু দেখাটো ধুনীয়া হ'ব সেইকাৰণে ইডলি ষ্টেণ্ডটো অকণ গ্ৰীজ কৰি লৈছোঁ ভালকৈ আমাক লাগিব ফ্ৰুট চল্ট আমি এইটো ইনৰ পেকেট আপুনি কোনোবা গ্ৰচাৰী দোকানত বা কোনোবা মেডিকেল শ্বপতো ইনৰ বিচাৰিলে আপোনাৰ নৰ্মেল যিটো ৰেগুলাৰ ইনো লৈ ল'ব তাত এপেকেট ইনো আপোনাৰ এই মিশ্ৰণখিনিতে মিলাই দিব মিশ্ৰণখিনিত মিলাই দিয়াৰ লগে লগে তাতে এচামুচ পানী দি দিব আপোনালোকে দেখিব যে বেটাৰটো ইনষ্টেণ্টলি ফুলি আহিছে এই আপোনাৰ ঢোকলাটো যে ইয়াতে ফুলিব তাত বেলেগকৈ ফুলিবলৈ নাই আপুনি বনোৱাৰ পিছত সেইকাৰণে এইখিনি বস্তুটো ইনষ্টেণ্টলি আপোনালোকে যদি জলকীয়া খাই ভাল পায় যদি পচন্দ কৰে তেতিয়াহ'লে কেঁচা জলকীয়াও ইয়াতে মিলাই দিব পাৰে যিহেতু মই জলকীয়া ইমান প্ৰেফাৰ নকৰোঁ সেইকাৰণে মই দিয়া নাই এতিয়া আমি কি কৰিম এই বেটাৰখিনি অলপ অলপকৈ এই ইডলি ষ্টেণ্ডত দি দিম পুৰা মুখলৈকে ভৰাই নিদিব এইটো ফুলিব লাগিবতো ফুলিলে ওপৰলৈকে আহি যাবহি সেইকাৰণে আধা আধা যেনেকৈ আপোনালোকে কেক দিলে আধা টিন দিয়ে তেনেকৈ আধা আধা দি দিব অলপ অলপকৈ দিব যেন মানে এইটো ফুলিলে একো দিগদাৰ নহয় ষ্টেণ্ডটো এতিয়া ইয়াতে ফিট কৰিম তাৰপিছত আমি এইখিনি ষ্টিম কৰিবলৈ দি দিম ইয়াত এটা মন কৰিবলগীয়া কথা যে ষ্টিমিংটো
সাত মিনিটতকৈ বেছি নিদিব, সাত মিনিটতকৈ বেছি যদি ষ্টিম কৰে তেতিয়াহ'লে আপোনাৰ ঢোকলা টান হ'ব আৰু কুলাৰটো বহি যাব। সেইকাৰণে আপোনালোকে গৰম পানী উতলি আছে দেখিছে, এই ষ্টিমাৰটো ইয়াত ইডলি ষ্টেণ্ডটো ইয়াতে বহাই দিলে। এয়া আমাৰ ঢোকলা অলমষ্ট ৰেডি, এয়া ৰেডি হৈ গ'ল আপোনাৰ, এয়া স্মুথ গ্ৰিজ একেবাৰে স্মুথ হৈ ওলাইছে। এতিয়া আমি গেছটো অফ কৰোঁ, আমাৰ ঢোকলাৰ যিটো ষ্টেণ্ড সেই ষ্টেণ্ডটো উলিয়াই লওঁ। ৰ'ব, সাৱধানে উলিয়াব, এইখিনি একদম গৰম আৰু ষ্টিমটো আপোনালোকে জানে যে গৰম জুইতকৈও বেছি আপোনালোকে পুৰিব পাৰে, সেইকাৰণে অতিপাত সাৱধানে এইখিনি আপুনি ছাইড কৰি নমাই থওঁ। এতিয়া আমি কি কৰিম, আমি এতিয়া এই ঢোকলাখিনি ইয়াৰ পৰা উলিয়াওঁ। দেখিছেনে কি ধুনীয়াকৈ ফুলি উঠিছে। এতিয়া আমি ঢোকলাখিনি ধুনীয়াকৈ এখন আমাৰ যিখন চাৰ্ভিং ট্ৰে আমি তাতে উঠাই লওঁ। দেখিছেনে কি ধুনীয়া আপোনাৰ একদম বস্তুখিনি হৈছে। এয়া হ'ল আমাৰ ঢোকলা ৰেডি। এতিয়া আমি এইখিনি ঢোকলা তৰকা মাৰিম, আমাৰ অসমীয়া ভাষাত ক'ব গ'লে আমি তেল মাৰিম। তাৰ কাৰণে আমি কেৰাহী গৰম কৰি লওঁ, তাতে অকণমান তেল দিম, বেছি নালাগে, আৰু এচামুচমান তেল দিয়ক। এইখিনি অকণমান গৰম হয় মানে, আমি তৰকা মাৰিবলৈ কি লাগিব মই আগতে কৈ লওঁ। ৰিফাইন তেল দিয়ক, ৰিফাইন তেল লাগিব আৰু হিং অকণমান লাগিব, নৰসিংহ পাত, সৰিয়হ কেইটামান আৰু কেঁচা জলকীয়া। কেঁচা জলকীয়াটো মই আকৌ কৈছোঁ, কেঁচা জলকীয়া অপশ্যনেল, আপোনালোকে যদি খায় জলকীয়া খাই যদি ভাল পায় জলকীয়া খাব দিব। আৰু যিহেতু আমি গোটা জলকীয়া লৈছোঁ অকণকৈ অকিয়াই ল'ব, নহ'লে ফুটি পেলাই আপোনাৰ গাতে পৰিব। এতিয়া আমাৰ তেলখিনি গৰম হৈছে, তেলখিনি গৰম হওঁতে আমি ইয়াতে এচামুচ সৰিয়হ দি দিছোঁ। সৰিয়হখিনি এতিয়া ফুটি আহিব, আমি আমি অকণমান ঢাকি দিওঁ, নহ'লে এতিয়া গাতে সৰিয়হখিনি আমাৰ ফুটি উঠিব। ভাত ৰান্ধোতে আপোনাৰ পাকঘৰ সোমালে আপুনি সদায় সাৱধানতা অৱলম্বন কৰিব, নহ'লে আপোনাৰ বিপদ হ'বলৈ সময় নালাগে মাংসৰ। তাৰপিছত নৰসিংহ পাতখিনি আপুনি দি দিব, নৰসিংহ পাতখিনি দি কেঁচা জলকীয়া দিব। এতিয়া লগে লগে আপুনি ইয়াতে অকণমানকৈ পানী দিব। এতিয়া আমি এই তৰকাখিনি, এই হিং, নৰসিংহ পাত, কেঁচা জলকীয়া আৰু পানী দিয়া এই তৰকাখিনি ইয়াৰ ওপৰত ধুনীয়াকৈ গোটেইখিনিৰ ওপৰতে অলপ অলপ ঢালি দিম। এয়া আমাৰ ইনষ্টেণ্ট ঢোকলা, খামান ঢোকলা ৰেডি হৈ গ'ল। আপুনি অলপ দেখিছে ইমান ধুনীয়া, ইমান ইনষ্টেণ্টলি ৰেডি হৈ গ'ল। আশা কৰোঁ এয়া এইটো ৰেচিপি আপোনালোকে লকডাউনৰ সময়ত ঘৰত ট্ৰাই কৰিব, নিজেও খাব, আনকো খুৱাব, নিজৰ পৰিয়ালৰ লোকসকলকো খুৱাব। এয়াকে কৈ মই আজি ভিডিঅ'টো সামৰিছোঁ। ধন্যবাদ।